নমস্কাৰ বন্ধুসকল, মেৰী লাইফ নিউজলৈ আপোনালোকক পুনৰ স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিম কামদেৱৰ মন্ত্ৰ। হয়, আমি হিন্দু ফিলছফিত মন্ত্ৰ বা শব্দ শক্তিক যথেষ্ট প্ৰাধান্য দিয়া যায়। এই শব্দ শক্তিৰ বলত আপুনি অসম্ভৱক সম্ভৱ কৰি তুলিব পাৰে, জীৱনত যি নহওঁ বুলি ভাবিছে তাক আপুনি সম্ভৱ কৰি তুলিব পাৰে, লাইফটোক সহজ কৰি তুলিব পাৰে। আৰু আপুনি যদি জীৱনটো সুখী হৈছে তেতিয়াহ'লে কোনো পৰিৱৰ্তন কৰাৰ প্ৰয়োজন, যদি সুখী নহয় তেতিয়াহ'লে নিশ্চয় কিছু আমি বিধান নিয় কৰাটো প্ৰয়োজন। আৰু জপ এনে এক শক্তি যি শক্তিয়ে আপোনাৰ যি জীৱনৰ যি যি দিশ নিৰ্ণয় কৰা যি ৰেখা তাকো পৰিৱৰ্তন কৰিব পাৰে। গতিকে আহক আমি কামদেৱৰ মন্ত্ৰটো আমি আলোচনা কৰোঁ। কামদেৱৰ মন্ত্ৰৰ লগত ওম ক্লিম বুলি এটা মন্ত্ৰ আছে, বীজ মন্ত্ৰ আছে, ওম ক্লিম, তাক আপুনি উচ্চাৰণ কৰিব। আৰু কামদেৱৰ মন্ত্ৰটো এনেধৰণৰ হয়, ওম নমো ভাগৱতে কামদেৱায় য়সি য়সি দৃশ্যো ভ্ৰামি য়স্য য়স্য মম সুখম বসায়তে তম তম মহাত মহাত স্বাহা। এই মন্ত্ৰটো কামদেৱৰ বশীকৰণ মন্ত্ৰ বুলি কোৱা যায়। কামদেৱৰ বশীকৰণ মন্ত্ৰৰ পৰা আপোনাৰ জীৱনত বিভিন্ন ধৰণৰ পৰিৱৰ্তন সাধন হয়। কামদেৱৰ বশীকৰণ মন্ত্ৰ এই মন্ত্ৰই আপোনাৰ জীৱনলৈ কঢ়িয়াই আনিব পাৰিবাৰিক সুখ, জীৱনটোত আপুনি প্ৰাপ্ত কৰিব বিচৰা প্ৰেম আপুনি প্ৰাপ্ত কৰিব, আপোনাৰ জীৱনত মধুৰতম সুখে বিৰাজ কৰিব, আপোনাৰ জীৱনত যি আপুনি প্ৰাপ্তি কামনা কৰে, যি সতিসন্তি কামনা কৰে, সেই সতিসন্তি সু সন্তান প্ৰাপ্ত কৰিব। কামদেৱৰ মন্ত্ৰই আপোনালৈ কঢ়িয়াই আনিব শক্তি প্ৰাচুৰ্য, আপুনি জীৱনত লাভ কৰিব বিভিন্ন দিশ, আপুনি জীৱনটো পৰিপূৰ্ণ কৰি তুলিব পাৰিব বিভিন্ন সৎকৰ্মৰে। ইয়াৰ কিছু নিয়ম আছে, বিধান আছে কেনেকৈ আপুনি কামদেৱৰ মন্ত্ৰ পাঠ কৰিব। প্ৰতি শুক্ৰবাৰে আপুনি শুক্ৰবাৰ দিনটোত আৰম্ভণি কৰক, আৰু কামদেৱৰ পিকচাৰ বা ফ্লাৱাৰ্ছ আপুনি কামদেৱৰ পিকচাৰত ফ্লাৱাৰ্ছ আপুনি দিব পাৰে, আৰু কিছু ঘি আপুনি কামদেৱৰ পিকচাৰ নহ'লে আপুনি শ্ৰীকৃষ্ণৰ পিকচাৰো ল'ব পাৰে, তাত আপুনি অৰ্পণ কৰক। আৰু আপুনি যি কামনা কৰে, আপুনি যদি কাৰোবাক প্ৰেম কৰে, কাৰোবাক কামনা কৰে, কাৰোবাৰ আপুনি যদি সুখ শান্তি বিচাৰে, তেতিয়া তেওঁৰ নাম লিখক আৰু এখন কাগজত, বগা কাগজত নাম লিখিব আৰু সেয়া ভগৱানৰ ওচৰত অৰ্পণ কৰক। আৰু যি কামদেৱ বশীকৰণ মন্ত্ৰ বা কামদেৱ মন্ত্ৰ আপুনি ডেইলি কিছু সময়ৰ কাৰণে আপুনি তাত পাঠ কৰক, যদি 100 বাৰ কৰিব পাৰে আপোনাৰ কাৰণে ভাল। তো আপুনি এইদৰে নিয়মিতভাৱে পাঠ কৰক, আপুনি নিশ্চয় আপোনাক কামদেৱে সুপ্ৰসন্ন হ'ব। যিহেতু হিন্দু ফিলছফিত আমাৰ হিন্দু ধৰ্মীয় তত্ত্বত এই মন্ত্ৰৰ শক্তি অপাৰ, যথেষ্ট সংখ্যক মানুহে এই মন্ত্ৰৰ শক্তিৰ প্ৰভাৱত জীৱনটোৰ দিশ পৰিৱৰ্তন হৈছে তাৰ প্ৰমাণ পায়। আপুনি এই মন্ত্ৰ উচ্চাৰণ কৰিব, এই মন্ত্ৰ পাঠ কৰিব, আপুনি অনুভৱ কৰিব জীৱনটোৰ বিভিন্ন সুখ শান্তিৰ আপোনাৰ জীৱন কেনেকৈ আগমন কৰিছে তাৰ আপুনি অনুভৱ নিশ্চয় কৰিব। গতিকে বন্ধুসকল, কামদেৱৰ যি মন্ত্ৰ আছে তাক আপোনালোকে মুখস্থ কৰি ল'ব পাৰে, তাক আপোনালোকে নিয়মিত পাঠ কৰিব পাৰে, আপোনাৰ জীৱন সুখ শান্তিৰে ভৰি পৰিব।